guys, welcome back to my YouTube channel with another chapter. The name of the chapter is Lost Spring, Stories of Stolen Childhood, written by Anees Jung. এতিয়া আমি মূল পাঠটোলৈ যোৱাৰ আগত আমি জানিব লাগিব Lost Spring মানে টাইটেলটোৰ মিনিংটোৰ বিষয়ে আমি জানিব লাগিব। এটা স্প্ৰিং হৈছে এটা সিজন হল আমি অসমীয়াত কি বুলি কওঁ স্প্ৰিং সিজন মানে বসন্তকাল। যেনে ধৰণে সিজনবিলাকৰ ভিতৰত আটাইতকৈ ধুনীয়া সিজনটো হৈছে স্প্ৰিং সিজনটো ঠিক তেনেদৰে আমাৰ জীৱনৰ আটাইতকৈ ভাল সময়টো হৈছে চাইল্ডহুডটো হল ইয়াত লেখকগৰাকী মানে এনিজ জাঙে স্প্ৰিং সিজনটো কি কৰিছে চাইল্ডহুডৰ লগত কম্পেয়াৰ কৰিছে আৰু এই পাঠটোৰ জৰিয়তে এনেকুৱা কিছুমান ল'ৰা ছোৱালীৰ কথা তেখেতে বৰ্ণনা কৰিছে যিবিলাকে কিবা নহয় কিবা এটা কাৰণত হিহঁতৰ শৈশৱটো হেৰুৱাই পেলাইছে ইয়াত কি বুজাব হৈছে যে যিটো বয়সত হিহঁতে খেলা ধূলা কৰিব লাগে স্কুললৈ যাব লাগে সেইটো বয়সত হিহঁতি কি কৰিব লগা হৈছে নিজৰ দায়িত্ব মানে নিজৰ জীৱন নিৰ্বাহৰ পথ বিচাৰিব লগা হৈছে আৰু সেইভাবে এই পাঠটোৰ নাম হৈছে কি লষ্ট স্প্ৰিং হেৰুৱা শৈশৱ ঠিক আছে এই লষ্ট স্প্ৰিং পাঠটোত দুটা পাৰ্ট আছে ফাৰ্স্ট পাৰ্টটো হৈছে sometimes I find a rupee in the garbage আৰু এই যেটো পাৰ্টটোৰ প্ৰটাগনিষ্ট হৈছে কোন সাহেব আৰু সেকেন্ড পাৰ্টটো হৈছে I want to drive a car আৰু এই পাৰ্টটোৰ প্ৰটাগনিষ্ট হৈছে মুকেশ ঠিক আছে এতিয়া আমি পাঠটোলৈ যোৱাৰ আগত আমি প্ৰথমতে জানিব লাগিব লেখিকাগৰাকী বিষয়ে এনিজ জাং তেখেত জন্ম হৈছিল 1944 ইয়াত 64 বুলি আছে কিন্তু এটো তেওঁৰ একচুয়াল বাৰ্থটো হৈছে 1944 She was born in Rourkela and spent her childhood and adolescence in Hyderabad তেখেত মানে এনিজ জাং ৰৌৰকেলাত জন্মগ্ৰহণ কৰিছিল আৰু তেওঁ শৈশৱ আৰু কৈশোৰৰ সময়ছোৱা তেওঁ হায়দৰাবাদত কটাইছিল She received her education in Hyderabad and in the United States of America তেওঁ শিক্ষা কোড গ্ৰহণ কৰিছিল হায়দৰাবাদত আৰু ইউএছএ তেওঁ শিক্ষা গ্ৰহণ কৰিছিল Her parents were both writers আৰু তেখেতৰ মাক দেউতাক দুইগৰাকী লেখক লেখিকা আছিল Anees Jung began her career as a writer in India আৰু এনিজ জাঙে লেখিকা হিচাপে ইণ্ডিয়াৰ দ্বাৰাই তেওঁ কেৰিয়াৰটো আৰম্ভ কৰিছিল She has been an editor and columnist for major newspapers in India and abroad আৰু তেওঁ ভাৰতৰ বাহিৰৰ যিবিলাক মুখ্য নিউজপেপাৰ আছে বাতৰি কাকত আছে সেইবিলাকৰ তেখেত এডিটৰ আছিল আৰু কলামনিষ্ট আছিল আমি ক্ৰিটিক বুলিও ক'ব পাৰো and has authored several books আৰু তেওঁ বহুতো কিতাপ তেওঁ লিখি উলিয়াইছিল The following is an excerpt from her book titled Lost Spring Stories of Stolen Childhood আৰু যেটো আমাক পাঠ দিছে এই পাঠটো এটা জাস্ট অংশহে হয় আৰু এই অংশটো তেওঁ মূল যিখন কিতাপ আছে Lost Spring Stories of Stolen Childhood এই মূল কিতাপখনৰ পৰা তুলিয়না জাস্ট মাত্ৰ এটা অংশহে Here she analyzes the grinding poverty and traditions which condemn these children to a life of exploitation আৰু এই পাঠটোৰ জৰিয়তে এনিজ জাঙে বৰ্ণনা কৰিছে যিবোৰ কষ্টদায়ক দৰিদ্ৰতা আৰু পৰম্পৰা যিবোৰে বাধ্য কৰাইছে কাক বাধ্য কৰাইছে সেই ল'ৰা ছোৱালীবিলাকক সুখনৰ জীৱনত জীয়াই থাকিবলৈ ঠিক আছে এতিয়া আমি যাওঁ মূল পাঠটোলৈ আমাৰ ফাৰ্স্ট পাৰ্টটো আছে sometimes I find a rupee in the garbage কেতিয়াবা জাবৰৰ মাজত মই এটকা বিচাৰি পাওঁ Why do you do this? I ask Sahib, whom I encounter every morning scrounging for gold in the garbage dumps of my neighborhood. Why do you do this? তুমি এইবিলাক কিয় কৰা? I ask Sahib. মই সাহেবক সুধিছো. Whom I encounter every morning scrounging for gold in the garbage dumps of my neighborhood. যাক তেওঁ সদায় মুখামুখি হয় ক'ত মুখামুখি হয় সদায় ৰাতিপুৱা মুখামুখি হয় scrounging for gold যোনে কি কৰি ফুৰে হুন বিচাৰি ফুৰে scrounging means looking for হুন বিচাৰি ফুৰতে
তাৰ মুখামুখি হয় ইন দ্য গাৰ্বেজ ডাম্পছ জাবৰৰ দমৰ মাজত অফ মাই নেইবাৰহুড মানে লেখিকাগৰাকী ওচৰে পাজৰে যেতিয়া গাৰ্বেজৰ ডাম্পছবিলাকত সোণ বিচাৰি ফুৰোঁতে যেতিয়া মুখামুখি হয় চাহেবৰ তেতিয়া তেওঁ সুধিছিল যে তুমি এইবিলাক কিয় কৰিছা বা এইবিলাক কিয় কৰা চাহেব লেফ্ট হিজ হোম লং এগো চাহেবে তাৰ ঘৰ বহু দিনৰ আগতে এৰিছিল সেট এমিডছ দ্য গ্ৰীণ ফিল্ডছ অফ ঢাকা আৰু তাৰ ঘৰ ক'ত আছিল ঢাকাৰ সেউজীয়া পথাৰৰ মাজত তাৰ ঘৰ আছিল হিজ হোম ইজ নট ইভেন এ ডিষ্টেণ্ট মেমৰি আৰু তাৰ সেই ঘৰখনৰ কথা তাৰ এতিয়াও মনত আছে সি এতিয়াও পাহৰিব পৰা নাই দেয়াৰ ৱে মেনি ষ্টৰ্মছ ডেট swept away their fields and homes আৰু তাত মানে ঢাকাত বহুত বতাহ হৈছিল যাৰ ফলত সিহঁতৰ পথাৰ আৰু ঘৰবিলাক ধ্বংস কৰি নিছিল হিজ মাদাৰ টেলছ হিম আৰু তাৰ মাকে তাক এই বুলি কৈছিল ডেটছ ৱাই দে লেফ্ট আৰু সেইটোৱে কাৰণ আছিল যিটো কাৰণৰ বাবে তাহাঁতি ঢাকাৰ ঘৰখন এৰি আহিছিল লুকিং ফৰ গ'ল্ড ইন দ্য বিগ চিটি হুৱেৰ হি নাও লিভছ আৰু সেই ঘৰখন ঢাকাৰ ঘৰখন এৰি আহি ডাঙৰ ডাঙৰ চিটিবিলাকত সোণ বিচাৰি ফুৰিছে হুৱেৰ হি নাও লিভছ য'ত এতিয়া সি থাকে সেই ঠাইবিলাকত সেই ডাঙৰ ডাঙৰ চহৰবিলাকত সোণ বিচাৰি ফুৰে ইয়াত গ'ল্ড মানে আচল সোণৰ কথা কোৱা নাই ইয়াত গ'ল্ড মানে সেই দুখীয়া মানুহখিনিৰ কাৰণে তাহাঁতি জীৱন নিৰ্বাহৰ কাৰণে যিখিনি বস্তু পায় সেইখিনি হৈছে সিহঁতৰ কাৰণে গ'ল্ড হ'ল তেওঁলোকৰ তাৰমানে জীৱন নিৰ্বাহৰ যিখিনি পথ হয় বা জীৱন নিৰ্বাহৰ কাৰণে যিখিনি প্ৰয়োজন সেইখিনি সিহঁতৰ বাবে হৈছে গ'ল্ড I have nothing else to do he mutters looking away যেতিয়া লেখিকাগৰাকী এনিছ জাঙে তাক সুধিছিল যে তুমি এইবিলাক কিয় কৰা তাৰ উত্তৰ দিছিল I have nothing else to do মোৰ কৰিবলৈ একো নাই he mutters looking away সি বেলেগ এফালে চাই মনে মনে উত্তৰ দিছিল go to school I say glibly আৰু এনিছ জাঙে নভবা নিচিনাকৈ কৈছিল স্কুললৈ যোৱা বুলি realizing immediately how hollow the advice must sound আৰু যেতিয়াই তেওঁ কৈছিল স্কুললৈ যোৱা বুলি তেতিয়া তেওঁ তৎক্ষণাত তেওঁ অনুভৱ কৰিব পাৰিছিল তেওঁ যিটো এডভাইস দিছিল যিটো পৰামৰ্শ দিছিল স্কুললৈ যোৱা বুলি সেইটো শুনিবলৈ কিমান এটা অৰ্থহীন যে অনুভৱ হৈছে মানে যিহেতু সাহেব হৈছে দুখীয়া ল'ৰা ৰেক পিকাৰ্ছ হয় ৰেক পিকাৰ্ছসকলে তাহাঁতি জীৱন নিৰ্বাহ কৰিবৰ কাৰণে ভাবিব লাগে তাহাঁতি স্কুললৈ যাব কেনেকৈ সেইবাবে লেখিকাগৰাকী এনিছ জাঙে যেতিয়া তাক কৈছিল স্কুললৈ যোৱা বুলি তৎমুহূৰ্ততে তেওঁ ভাবিছিল যে তেওঁ যিটো কথা ক'লে যিটো পৰামৰ্শ দিলে সেই পৰামৰ্শটো কিমান এটা অৰ্থহীন বা মূল্যহীন কথা আছিল There is no school in my neighborhood when they build one I'll go আৰু তেতিয়া সাহেবে কৈছিল মোৰ ওচৰে পাজৰে মোৰ আখে-পাখে স্কুল নাই যেতিয়া তেওঁলোকে বনাব মই স্কুললৈ যাম If I start a school will you come I ask half joking আৰু এনিছ জাঙে ধেমালি সুৰত কৈছিল যদিহে মই এখন স্কুল খুলো তুমি আহিবানে Yes he says smiling broadly আৰু হি ডাঙৰকৈ হাঁহি হয় ভয় দিছিল লেখিকাগৰাকীৰ প্ৰশ্নত হয় ভয় দিছিল A few days later I see him running up to me Is your school ready আৰু কেইদিনমানৰ পাছত লেখিকাগৰাকীয়ে মানে এনিছ জাঙে সাহেবক তেওঁৰ পালে মানে তেখেতৰ ফালে দৌৰি দৌৰি আহি থকা দেখা পাইছিল Is your school ready আৰু আহি সুধিছিল যে আপোনাৰ স্কুলখন ৰেডি হৈছেনে It takes longer to build a school I say আৰু এনিছ জাঙে কৈছে কি বুলি কৈছিল যে স্কুল এখন বনাবৰ কাৰণে যথেষ্ট সময় লাগে Embarrassed at having made a promise that was not meant আৰু তেওঁ যিখাৰ কথা কৈছিল বা তেওঁ যিটো প্ৰমিস কৰিছিল সেই প্ৰমিসটো তেওঁ জানি বুজি বা সেইটো মিন কৰিবলৈ তেওঁ কোৱা নাছিল ইনে জাস্ট কৈ দিছিল আৰু যেতিয়া হি এনিছ জাঙক আহি সুধিছিল যে আপোনাৰ স্কুলখন ৰেডি হ'লনে তেওঁ সেই তেতিয়া সুধিলত তেওঁ বহুত লাজ পাইছিল But promises like mine abound in every corner of his bleak world আৰু যেনে ধৰণে বা তেনেকুৱা ধৰণৰ প্ৰমিস যেনেদৰে লেখিকাগৰাকীয়ে কৰিছিল তেনেকুৱা ধৰণৰ প্ৰমিস তাৰ ৰংবিহীন পৃথিৱীখনৰ প্ৰত্যেকটো কোণত বহুত আছে বুলি কৈছে
After months of knowing him, কেইমাহমান তাক ভালদৰে জনাৰ পাছত I asked him his name. তাৰপিছত এনিছ জাঙে তাক তাৰ নামটো সুধিছিল সাহেব এ আলম he announces আৰু নামটো সুধিলত কৈছিল যে তাৰ নামটো কি বুলি কৈছিল সাহেব এ আলম he does not know what it means আৰু he তাৰ নামৰ অৰ্থটো জনা নাছিল if he knew its meaning Lord of the universe he would have a hard time believing it যদিহে তাৰ নামৰ অৰ্থটো বিশ্ব ব্ৰহ্মাণ্ডৰ গৰাকী বুলি হি জানিলহেতেন he would have a hard time believing it আৰু তাৰ এই কথাটো বিশ্বাস কৰিবলৈ তাৰ বাবে টান হলহেতেন unaware of what his name represents ইয়াত কৈছে যে হি নিজৰ নামটোৰ অৰ্থটো নজনাকৈ বা নামটোৱে কি বুজায় সেইটো নজনাকৈ he roams the streets with his friends an army of barefoot boys who appear like the morning birds and disappear at noon আৰু কৈছে যে তাৰ নামটোৰ অৰ্থ নজনাকৈ হি ঘূৰি ফুৰে তাৰ বন্ধুবিলাকৰ হৈতে ৰাস্তাই ঘাটে বা গলিয়ে হি ঘূৰি ফুৰে an army of barefoot boys আৰু লেখিকা গৰাকীয়ে তাহাঁতৰ গ্ৰুপটো কি নাম দিছে army of barefoot boys যিবিলাকে কি হয় বা তাহাঁতৰ গ্ৰুপটোৱে বা হিহঁতৰ গ্ৰুপটোৱে কি কৰে ৰাতিপুৱাৰ চৰাইবিলাকৰ দৰে ওলাই আহে আৰু দুপৰীয়া সময়ত নাইকিয়া হৈ যায় ইয়াত এইটোৱে বুজাব বিচাৰিছে যে আমি কোনটো সময়ত চৰাই চিৰিকটিবিলাক বেছিকৈ দেখোঁ ৰাতিপুৱা সময়ত ঠিক আছে আৰু হিহঁতে চৰাই চিৰিকটিবিলাকে কি কৰে দুপৰীয়া সময়ত তেহেঁতি নিজৰ আহাৰবিলাক লৈ মেলি তেহেঁতৰ নিজৰ তাৰমানে হেৰিয়লৈ যায়গৈ তেহেঁতৰ নিজৰ মানে ঠাইলৈ যায়গৈ ঠিক তেনেদৰে ইয়াত এই যিখিনি ল'ৰা ছোৱালী আছে মানে ইয়াৰ হেডৰ গ্ৰুপটোৰ কথা কৈছে তাহাঁতিও মানে সেই চৰাইবিলাকৰ দৰে ৰাতিপুৱা সময়ত ওলাই আৰু দুপৰীয়া সময়ত নাইকিয়া হৈ যায় over the months I have come to recognize each of them কেইমাহমান যোৱাৰ পাছত এনিছ জাঙে সেই গ্ৰুপটোৰ প্ৰত্যেকটোকে মানে চিনিব পাৰিছিল বা চিনি পাইছিল why aren't you wearing chappals I asked one আৰু এনিছ জাঙে এটাক সুধিছিল যে why aren't you wearing chappals তুমি চেণ্ডেল কিয় পিন্ধা নাই my mother did not bring them down from the shelf he answers simply আৰু হি সাধাৰণভাৱে উত্তৰ দিছিল কি বুলি উত্তৰ দিছিল তাৰ মাকে তাৰ চেণ্ডেলযোৰ শেলফৰ পৰা মানে আলমাৰীৰ পৰা নমাই নিদিছিল even if she did he will throw them off adds another who is wearing shoes that do not match আৰু বেলেগ এটা ল'ৰাই কৈছিল যদিহে তাৰ মাকে তাক সেই চেণ্ডেলযোৰ নমাই দিলেহেঁতেন সি সেইযোৰ দলিয়াই দিলেহেঁতেন adds another boy who is wearing shoes that do not match আৰু সেই বুলি কোনে কৈছিল অন্য এটা ল'ৰাই কৈছিল যিটো ল'ৰাই দুযোৰৰ দুপাত জোতা পিন্ধি আছিল when I comment on it আৰু যেতিয়া এনিছ জাঙে সেই কথাটো লক্ষ্য কৰিছিল বা সেই তাৰ দুযোৰৰ দুপাত জোতা পিন্ধা দেখি তাক যেতিয়া কমেণ্ট কৰিছিল he shuffles his feet and says nothing আৰু হি ভৰি দুখন লৰচৰ কৰিছিল আৰু তাত একো কোৱা নাছিল I want shoes says a third boy who has never owned a pair all his life আৰু 3 নম্বৰ ল'ৰা আৰু তাহাঁতৰ গ্ৰুপৰ মাজৰে 3 নম্বৰ ল'ৰাটাই কৈছিল যে মই এযোৰ জোতা বিচাৰোঁ যিটো ল'ৰাই তাৰ জীৱনত আজিলৈকে এযোৰ জোতাও তাৰ পোৱা নাছিল Traveling across the country, I have seen children walking barefoot in cities on village roads. গোটেই দেশখন ভ্ৰমণ কৰি এনিছ জাঙে বহুতো ল'ৰা ছোৱালী দেখা পাইছিল চহৰত দেখা পাইছিল নাইবা গাঁৱৰ ৰাস্তাই ঘাটে দেখা পাইছিল যিবোৰে খালী ভৰিৰে খোজকাঢ়ি ফুৰিছিল It is not lack of money but a tradition to stay barefoot is one explanation এইটো পইচাৰ অভাৱৰ কাৰণে নাছিল আৰু তাৰ পৰিৱৰ্তে এইটো কি আছিল হিহঁতৰ খালী ভৰিৰে থকা এটা পৰম্পৰাহে আছিল is one explanation আৰু সেইটো এটা বৰ্ণনা আছিল explanation কোনোবাই যদি হিহঁতক সোধে তোমালোকে কিয় চেণ্ডেল পিন্ধা নাই তেতিয়া তেওঁলোকে মানে তেওঁলোকৰ পইচাৰ অভাৱৰ কাৰণে নহয় মানে তেওঁলোকে এইটো পৰম্পৰা বুলিহে কয় তেওঁলোকে মানে সেই দৰিদ্ৰতাটো লুকুৱাবলৈ বিচাৰে মানে সেই দুখীয়া বা সেই বস্তি অঞ্চলৰ মানুহবিলাকে I wonder if this is
only an excuse to explain away perpetual state of poverty. আৰু লেখিকাগৰাকীয়ে ভাবি আচৰিত হৈছে যে তেওঁলোকৰ যিটো দৰিদ্ৰতা আছে সেই দৰিদ্ৰতাটোৰ বা সেই চিৰস্থায়ী দৰিদ্ৰতাটোৰ বিষয়ে এক্সপ্লেইন কৰাটোৱে এইটোৱে এটা মাত্ৰ এক্সকিউজ নেকি, এইটোৱে এটা মাত্ৰ বাহানা নেকি, তেওঁ বুলি সেই কথাটো ভাবি তেওঁ আচৰিত হৈছিল। ঠিক আছে, এইটোলৈকে বুজিলা। এতিয়া আমি যাওঁ নেক্সট পেৰেগ্ৰাফটোলৈ। ইয়াত বেলেগ এটা ষ্টৰীৰ কথা কৈছে মানে এনিছ জাঙে। আই ৰিমেম্বাৰ এ ষ্টৰী এ মেন ফ্ৰম উডিপি ওৱান্স ট'ল্ড মি। এনিছ জাঙে মনত পেলাইছে এটা ষ্টৰী এটা মনত পেলাইছে এজন মানুহৰ, আৰু তেখেত আছিল উডিপিৰ। আৰু তেখেতে কৈছিল, এনিছ জাঙক কৈছিল, এজ এ য়াং বয় হি উড গ' টু স্কুল পাষ্ট এন অল্ড টেম্পল। আৰু যেতিয়া সি সৰু আছিল হি উড গ' টু স্কুল, আৰু সি এটা পুৰণা টেম্পলৰ ওচৰৰ এখন স্কুললৈ সি গৈছিল। হুৱেৰ হিজ ফাদাৰ ৱাজ এ প্ৰিষ্ট। আৰু সেই টেম্পলটোৰ, সেই পুৰণি টেম্পলটোত সেই ল'ৰাটোৰ দেউতাক এগৰাকী পূজাৰী আছিল, এজন পূজাৰী আছিল। হি উড ষ্টপ ব্ৰিফলি এট দ্য টেম্পল এণ্ড প্ৰে ফৰ এ পেয়াৰ অফ শ্বুজ। আৰু সি যেতিয়া স্কুললৈ গৈছিল সি টেম্পলটোৰ ওচৰত থিয় হৈ আৰু এযোৰ জোতাৰ বাবে কি কৰিছিল, প্ৰে কৰিছিল, প্ৰাৰ্থনা কৰিছিল। 30 years later I visited his town and the temple. 30 বছৰৰ পিছত যেতিয়া এনিছ জাং সেই ঠাইখনলৈ বা সেই টাউনখনলৈ যেতিয়া গৈছিল, নাইবা সেই টেম্পলটোলৈ যেতিয়া গৈছিল, which was now drowned in an air of desolation. আৰু যেতিয়া তেওঁ সেই ঠাইডোখৰলৈ 30 বছৰ পিছত পুনৰ গৈছিল তেতিয়া তেওঁ কেনেকুৱা এটা পৰিৱেশ দেখিছিল, drowned মানে সেই ঠাইখন ডুবি গৈছিল বা সেইডোখৰ ডুবি গৈছিল। কিয় ডুবি গৈছিল বুলি কৈছে, জনহীনতা বা নিৰ্জনতাৰ মাজত। ডিজলেশ্যন মানে নিৰ্জনতা, তাত মানে মানুহ কম আছিল, মানুহৰ আহজাটো কম আছিল। ইন দ্য বেকয়াৰ্ড মানে পিছফালে, হুৱেৰ লিভ দ্য নিউ প্ৰিষ্ট, য'ত নতুন এজন পূজাৰী থাকে। দেয়াৰ ৱে ৰেড এণ্ড হোৱাইট প্লাষ্টিক চেয়াৰ্ছ, আৰু তাত ৰঙা আৰু বগা ৰঙৰ কি আছিল, প্লাষ্টিকৰ চেয়াৰ আছিল। এই য়াং বয় ড্ৰেছড ইন এ গ্ৰে ইউনিফৰ্ম, আৰু এটা ল'ৰা, যিটো ল'ৰাই গ্ৰে কালাৰৰ ইউনিফৰ্ম পিন্ধি আছিল। ৱেৰিং চক্স এণ্ড শ্বুজ, আৰু জোতা মোজা পিন্ধি আছিল। এৰাইভড পেণ্টিং এণ্ড থ্ৰিউ হিজ স্কুল বেগ অন এ ফল্ডিং বেড, আৰু সি ফোপাই জোপাই আহিছিল আৰু তাৰ বেগটো, স্কুলৰ বেগটো কি কৰিছিল, ফল্ডিং বিচনাখনলৈ দলিয়াই দিছিল। লুকিং এট দ্য বয় আই ৰিমেম্বাৰ্ড দ্য প্ৰেয়াৰ another boy had made to the goddess when he had finally got a pair of shoes. Looking at the boy, সেই ল'ৰাটোক ফালে চাই, I remembered the prayer another boy had, তেখেতে মানে এনিছ জাঙে মনত পেলাইছিল দ্য প্ৰেয়াৰ another boy had, যিটো ল'ৰাই তাৰমানে প্ৰাৰ্থনা কৰিছিল, অন্য এটা ল'ৰাই যেতিয়া প্ৰাৰ্থনা কৰিছিল সেই কথাষাৰ তেওঁ মনলৈ আহিছিল। মেড টু দ্য গডেজ, ভগৱানক যেতিয়া প্ৰাৰ্থনা কৰিছিল। হুৱেন হি হেড ফাইনেলি গট এ পেয়াৰ অফ শ্বুজ, যেতিয়া সি এযোৰ তাৰমানে কি হ'ল, জোতা পাইছিল, শেষত এযোৰ জোতা পাইছিল। আৰু তেতিয়া সি কৈছিল, কি বুলি প্ৰাৰ্থনা কৰিছিল, লেট মি নেভাৰ লুজ দেম, যাতে এইযোৰ সি কেতিয়াও নেহেৰুৱায়। দ্য গডেজ হেড গ্ৰাণ্টেড হিজ প্ৰেয়াৰ, আৰু ভগৱানে তাৰ প্ৰেয়াৰটো, তাৰ প্ৰাৰ্থনাটো গ্ৰাণ্ট কৰিছিল। য়াং বয়জ লাইক দ্য চন অফ দ্য প্ৰিষ্ট নাও ৱৰ শ্বুজ, আৰু ভগৱানে গ্ৰাণ্ট কৰাৰ বাবে হয়তো 30 বছৰৰ পাছত সেই যিখন একেডোখৰ ঠাই প্ৰিষ্টৰ ল'ৰাটোৱে হয়তো কি কৰিছে, য়াং বয়জ লাইক চন অফ দ্য প্ৰিষ্ট নাও ৱেৰ শ্বুজ, সেইজন পুৰোহিতজনৰ নাইবা সেই পূজাৰীজনৰ ল'ৰাটোৱে কি কৰিছে, জোতা পিন্ধিছিল। বাট মেনি আদাৰ্ছ লাইক দ্য ৰেগ পিকাৰ্ছ ইন মাই নেইবাৰহুড ৰিমেইন শ্বুলেছ, কিন্তু মেনি আদাৰ্ছ বহুত, লাইক দ্য ৰেগ পিকাৰ্ছ মানে জাবৰ বিচৰা যিবিলাক লোক হয়, সেই ৰেগ পিকাৰ্ছৰ বহুতো লোকে কি কয়, ইন মাই নেইবাৰহুড মানে লেখকৰ ওচৰে পাজৰে বহুত ৰেগ পিকাৰে কি কয়, ৰিমেইন শ্বুলেছ, আজিও সিহঁতৰ এযোৰো জোতা নাই। এতিয়া নেক্সট পেৰেগ্ৰাফটোলৈ যাওঁ। মাই একুৱেইণ্টেন্স উইথ দ্য বেয়াৰফুট ৰেগ পিকাৰ্ছ লিড মি টু সীমাপুৰী,
মাই একুৱেণ্টেঞ্চ উইথ দ্য বেয়াৰফুট ৰেগ পিকাৰ যিহেতু পৰিচয় হৈছিল লেখিকাগৰাকী মানে এনিছ জাং যিহেতু সেই যিসকল মানে ৰেগ পিকাৰ আছিল তেওঁৰ লগত পৰিচয় হৈছিল হ'ল সিহঁতি এনিছ জাঙক ক'লৈ লৈ গৈছিল সীমাপুৰীলৈ লৈ গৈছিল এ প্লেচ অন দ্য পেৰিফেৰী অফ দিল্লী আৰু সেই প্লেচডোখৰ সেই সীমাপুৰী ক'ত আছিল দিল্লীৰ একেবাৰে বাউণ্ডেৰীত আছিল হ'ল দিল্লীৰ বাউণ্ডেৰীত আছিল ইয়েট মাইলছ এৱে ফ্ৰম ইট মেটাফৰিকেলি কিন্তু তুলনামূলকভাৱে সেইটো বহুত দূৰত যেন লাগিছিল যদিও দিল্লীৰ ওচৰতে আছিল সেই সীমাপুৰী ঠাইখন কিন্তু দিল্লীতকৈ তুলনামূলকভাৱে বহুত দূৰত যেন লাগিছিল ইয়াত মেটাফৰিকেলি বুলি এইটো কাৰণে কৈছে এতিয়া দিল্লীৰ যিখিনি মানুহ আছে তেহেঁতৰ বহুত হাই ষ্টেণ্ডাৰ্ড আছে তেহেঁতি ডাঙৰ ডাঙৰ ঘৰত থাকে তেহেঁতি মানে বহুত হাই ষ্টেণ্ডাৰ্ড কিন্তু সেই ওচৰতে আছে এখন সীমাপুৰী সেই ঠাইখনৰ মানুহবিলাকৰ মানে তেহেঁতি ৰেগ পিকিং মানে তেহেঁতি জীৱন নিৰ্বাহ কৰিবৰ কাৰণে যাব আৱৰ্জনাৰ মাজত বিচাৰিব লাগে এটা সম্পূৰ্ণ এটা ডিফাৰেণ্ট চিটুৱেশ্যন হয় নাই সেইকাৰণে কৈছে যে ইয়াত মেটাফৰিকেলি কৈছে তুলনামূলকভাৱে কৈছে যে যদিও সীমাপুৰীখন দিল্লীৰ ওচৰতে আছিল এনেকুৱা লাগিছিল যেন সেই ঠাইখন দিল্লীৰ পৰা বহুত দূৰত আছে Those who live here are squatters who came from Bangladesh back in 1971 আৰু যিবিলাক ইয়াত বসবাস কৰে যিবিলাক থাকে সেই সীমাপুৰীত যিবিলাক থাকে সেইবিলাক কি হয় বেদখলকাৰী হয় স্কুৱেটাৰ্ছ মানে উইদাউট পাৰমিশ্যনত আছে who came from Bangladesh back in 1971 যিসকল লোক 1971 চনত বাংলাদেশৰ পৰা আহি ইয়াত বেদখল কৰি আছিলহি Saheb's family is among them চাহেবৰ পৰিয়ালটো সেইবিলাকৰ বা সেইসকলৰ মাজৰে আছিল সীমাপুৰী ৱাজ দেন এ ৱাইল্ডাৰনেছ আৰু সীমাপুৰী সেই সময়ত জনশূন্য আছিল জনহীন স্থান আছিল মানে কোনো মানুহ তাত নাছিল ইট ষ্টিল ইজ কিন্তু এতিয়াও নাই বাট ইট ইজ ন' লংগাৰ এম্পটি কিন্তু এতিয়া সম্পূৰ্ণ আমি খালী বুলি ক'ব নোৱাৰোঁ এতিয়া খালী নহয় মানে ইন ষ্ট্ৰাকচাৰ্ছ অফ মাড উইথ ৰুফছ অফ টিন এণ্ড টাৰ্পলিন devoid of sewage, drainage or running water live 10,000 rag pickers. যদিও সেই সময়ত প্ৰথম অৱস্থাত সেই ঠাইডোখৰ সেই সীমাপুৰী ঠাইডোখৰ জনশূন্য আছিল কিন্তু এতিয়া মাটিৰে বনোৱা ঘৰত হ'ল মাটিৰে বনোৱা ঘৰত আৰু টিনৰ যিবিলাক তেহেঁতৰ তাৰমানে ৰুফবিলাক কি হয় টিনেৰে তৈয়াৰী আৰু টাৰ্পলিন এইবিলাক যে পানী কাপোৰ বুলি কওঁ সেইবিলাকে তৈয়াৰী ঘৰবিলাকত আৰু য'ত নেকি ডেভইড অফ চেৱেজ ড্ৰেইনেজ য'ত নেকি কোনো ধৰণৰ লেতেৰা পানী যাবৰ কাৰণে নলা নৰ্দমা নাই আৰু ৰানিং ৱাটাৰ নাই আৰু সেই ঠাইখনত কি হয় 10,000 ৰেগ পিকাৰ থাকে they have live here for more than 30 years without an identity আৰু সেই ৰেগ পিকাৰসকল কি হয় have lived here for more than 30 years তেওঁলোক বসবাস কৰি অহা বা সেই ঠাইখনত থাকি অহা প্ৰায় 30 বছৰে হ'ল উইদাউট এন আইডেণ্টিটি তাৰমানে পৰিচয়ৰ অবিহনে তেওঁলোকে সেই সীমাপুৰী ঠাইডোখৰত থাকি আহিছে মানে 30 বছৰ জুৰি তেওঁলোকে বসবাস কৰি আহিছে উইদাউট পাৰ্মিটছ মানে তেওঁলোকৰ পাৰ্মিটছ নাই বাট উইথ ৰেচন কাৰ্ডছ that get their names on voters list and enable them to buy grains কিন্তু তেওঁলোকৰ সেই ঠাইখনত থাকিবলৈ কোনো ধৰণৰ পাৰ্মিটছ নাই কোনো ধৰণৰ তেওঁলোকৰ পৰিচয় নাই পৰিচয় নোহোৱাকৈ থাকি আহিছে যদিও তেওঁলোকৰ এটা বস্তু আছে আৰু সেইটো হৈছে কি ৰেচন কাৰ্ডছ আৰু যিটোৱে গেট দেয়াৰ নেমছ অন ভোটাৰ্ছ লিষ্ট যিটোৰ জৰিয়তে ৰেচন কাৰ্ডটো থকাৰ বাবে তেওঁলোকে নিজৰ নামটো ভোটাৰ লিষ্টত ৰাখিব পাৰিছে এণ্ড ইনেবল দেম টু বাই গ্ৰেইনছ আৰু সেই ৰেচন কাৰ্ডখন থকাৰ বাবে তেওঁলোকে নিজৰ তাৰমানে গ্ৰেইন মানে ঘেঁহু তেওঁলোকে কিনিব পাৰিছিল ইয়াত কৈছে যে ইয়াত মানে এইটো বুজাব বিচাৰিছে যিসকল পলিটিচিয়ানছ হয় তেওঁলোকে ভোট বেংকৰ বাবে সেই দুখীয়া মানুহবিলাকক সেই বস্তি অঞ্চলৰ মানুহবিলাকক কি কৰিছে ৰেচন কাৰ্ড দিছে যাতে সিহঁতৰ ভোটবিলাক সেই পলিটিচিয়ানবিলাকে পাব পাৰে ঠিক আছে ফুড ইজ মোৰ ইম্পৰ্টেণ্ট ফৰ ছাৰ্ভাইভেল দেন এন আইডেণ্টিটি আৰু ইয়াত কৈছে যে ফুড ইজ মোৰ ইম্পৰ্টেণ্ট তাৰমানে আহাৰটো বেছি ইম্পৰ্টেণ্ট হয় বেছি গুৰুত্বপূৰ্ণ হয় ফৰ ছাৰ্ভাইভেল মানে জীৱন নিৰ্বাহৰ কাৰণে জীয়াই থাকিবৰ বাবে দেন এন আইডেণ্টিটি পৰিচয়তকৈ ফুডটো বেছি ইম্পৰ্টেণ্ট বুলি কৈছে ইফ এট দ্য এণ্ড অফ দ্য ডে
we can feed our families. যদিহে দিনটোৰ শেষত আমি পৰিয়ালটোক আমি খুৱাব পাৰোঁ and go to bed without an aching stomach আৰু পেট নিবিখোৱাকৈ আমি যদি শান্তিৰে আমি বিছনাত কি কৰিব বিছনালৈ যাব পাৰোঁ হল we would rather live here than in the fields that gave us no grain আমি ইয়াতে থকাটো উচিত than in the fields that gave us no grain সেই শস্য নিদিয়া পথাৰত থকাতকে আমি ইয়াত থকাটোই ভাল আমাৰ কাৰণে লাভজনক Say a group of women in tattered saris when I asked them why they left their beautiful land of green fields and rivers. যেতিয়া লেখিকা গৰাকী মানে এনিজ জাঙে এই ফটাচিটা tattered saris ফটাচিটা শাৰী পিন্ধি থকা মহিলাসকলক সুধিছিল যে আপোনালোকে কিয় ধুনীয়া ঠাইখন সেই ধুনীয়া হেউজীয়া পথাৰবিলাক বা সেই ধুনীয়া ঠাইখন নাইবা সেই নদীবিলাক এৰি কিয় গুচি আহিলে বুলি যেতিয়া লেখিকা গৰাকীয়ে কোৱেশ্যন কৰিছিল তেতিয়া সেই মহিলাসকলে উত্তৰ দিছিল যে আমি এনেকুৱা ধৰণৰ ঠাইত থকাই ভাল যিবিলাক ঠাইত এটলিষ্ট আমি পেটটো পুৰাব পাৰিছোঁ সময়মতে খাব পাৰিছোঁ হল দিনটোৰ শেষত আমি ভালদৰে আমি শুব পাৰিছোঁ এনেকুৱা এডোখৰ ঠাইত থাকি লাভ নাই য'ত আমাৰ কোনো ধৰণৰ আমাক গ্ৰেইন নিদিয়ে আমি তাৰমানে খাবৰ কাৰণে আহাৰ নাপাওঁ ঠিক আছে নেক্সট হোৱা Whenever they find food, they pitch their tents that becomes transit home. আৰু কৈছে যে whenever they find food, যেতিয়া সেই ৰেক পিকাৰসকলে আহাৰ বিচাৰি পায়, they pitch their tents. তেওঁলোকে কি কৰে তেওঁলোকৰ টেন্টছবিলাক তেওঁলোকৰ তম্বুবিলাক কি কৰে পিচ কৰে মানে স্থাপন কৰে য'ত আহাৰ পায় মানে that becomes their transit home আৰু সেইবিলাকে তেওঁলোকৰ কি হৈ পৰে transit homes হৈ পৰে Children grow up in them, becoming partners in survival. আৰু ল'ৰা ছোৱালীবিলাকো সেইবিলাকৰ মাজতে ডাঙৰ দীঘল হয় becoming partners in survival. আৰু সেই মানুহবিলাকৰ কি হয় বুলি কৈছে পাৰ্টনাৰ্ছ হয় জীৱন নিৰ্বাহৰ কৰাৰ বাবে সেই ল'ৰা ছোৱালীবিলাকো তেওঁলোকৰ পাৰ্টনাৰ হৈ পৰে and survival in Simapuri means rake picking. আৰু সীমাপুৰীত জীৱন নিৰ্বাহ কৰি থাকিব পৰা মানে হৈছে পৰাটোৱে এইটো বুজায় ৰেক পিকিং কৰাটো Through the years it has acquired the proportion of a fine art তেওঁলোক মানে এই কামবিলাকৰ এই ৰেক পিকিং কামবিলাকত ইমানেই বছৰ জুৰি বছৰ কাম কৰি আহিছে যে সেইবিলাকত তেওঁলোক এক্সপাৰ্ট হৈ পৰিছে হল গাৰ্বেজ টু ডেম ইজ গোল্ড আৰু গাৰ্বেজবিলাক মানে আৱৰ্জনাবিলাক হৈছে তেওঁলোকৰ বাবে সোণস্বৰূপ তেওঁলোকৰ বাবে সোণৰ নিচিনা It is their daily bread, a roof over their heads. আৰু এইবিলাক হৈছে তেওঁলোকৰ বাবে কি কৈছে daily bread মানে প্ৰত্যেক দিনৰ আহাৰ বুলি কৈছে a roof over their heads আৰু তেওঁলোকৰ কি কৈছে মূৰৰ ওপৰ এখন ছাদ বুলি কৈছে even if it is a leaking roof যদিও সেই ছাদৰ ওপৰে বা ছাদে কি হয় সেই ৰূপখনৰ ভিতৰে যদি লিক কৰে বা পানী সোমাই আহে but for a child it is even more কিন্তু এটা কেঁচুৱাৰ বাবে এইটো বহুত বেছি I sometimes find a rupee even a 10 rupee note Saheb says আৰু সাহেবে কৈছিল মই কেতিয়াবা কি হয় 1 টকা বিচাৰি পাওঁ even a 10 rupees note আৰু কেতিয়াবা হয়তো 10 টকা বিচাৰি পাওঁ his eyes lighting up আৰু হি তাৰমানে এই কথাষাৰ কওঁতে বহুত হ্যাপি ফিল কৰিছিল বহুত হ্যাপিলি কৈছিল when you can find a silver coin in a heap of garbage যদিহে তুমি কেতিয়াবা জাবৰৰ টুপুলাৰ মাজত যদি এটা সিলভাৰ কইন বিচাৰি পোৱা you don't stop scrounging for there is hope of finding more তেতিয়া তুমি কি হয় যেতিয়া এটা সিলভাৰ কইন বিচাৰি পোৱা তেতিয়া তুমি তাৰমানে বিচাৰিবলৈ আৰু ৰখি নোযোৱা for there is hope of finding more যাতে এইটো কাৰণে বিচাৰিবলৈ নৰখে যাতে আৰু কি জানি পাম তেনেকুৱা ধৰণৰ মন তাৰমানে ভাববোৰ হিহঁতৰ মনলৈ আহে সেইভাবে তেহেঁতি মানে ৰখি নাযায় যেতিয়া মানে এটা সিলভাৰ কইন পায় It seems that for children garbage has a meaning different from what it means to their parents কিন্তু সেই ল'ৰা ছোৱালীবিলাকৰ বাবে গাৰ্বেজ মানে আৱৰ্জনাটোৱে বেলেগ এটা অৰ্থ প্ৰকাশ কৰে তেওঁলোকৰ বা হিহঁতৰ মাক দেউতাকৰ বাবে যিটো হয় তাহাঁতৰ বাবে সম্পূৰ্ণ বিপৰীত ঠিক আছে For the children it is wrapped in wonder
কিন্তু লৰা ছোৱালীবিলাকৰ কি হয় এইটো এটা আচৰিত কথা আশ্চৰ্যৰ কথা মানে for the elders it is a means of survival কিন্তু ডাঙৰবিলাকৰ বাবে বা বয়োজ্যেষ্ঠবিলাকৰ কাৰণে হৈছে কি এইটো এটা জীৱন নিৰ্বাহৰ এটা হৈছে কি পথ এতিয়া আমি নেক্সট পেৰাগ্ৰাফটোলৈ যাওঁ one winter morning I see Saheb standing by the fence gate of the neighborhood club এদিন জাৰকালি ৰাতিপুৱা মানে এনিছ জাঙে সাহেবক দেখা পাইছিল standing by the fence gate of the neighborhood club ওচৰৰ এটা ক্লাবৰ ফেন্স গেটৰ ওচৰত গেটৰ বাহিৰত থিয় হৈ থকা লেখিকা গৰাকীয়ে সাহেবক দেখা পাইছিল watching two young men dressed in white playing tennis আৰু হি কি চাইছিল দুজন লৰাই বগা কাপোৰ পিনি টেনিছ খেলি থকা হি চাই আছিল I like the game he hums content to watch it standing behind the fence আৰু ইয়াত কৈছে যে I like the game মই এই খেলটো ভাল পাওঁ ক'ত আছিল আমাৰ I like the game মই এই খেলটো ভাল পাওঁ he hums এটা হুমুনিয়া কাহি কৈছিল content to watch it standing behind the fence আৰু হি বহুত ফেন্সখনৰ কাষত থিয় হৈ বহুত আনন্দেৰে এই গেমটো চাই আছিল I go inside when no one is around আৰু মই ভিতৰলৈ সোমাই যাওঁ যেতিয়া তাত কোনো নাথাকে he admits he বুলি হি কৈছিল the gatekeeper lets me use the swing আৰু গেটকিপাৰ জনে কোনো নথকা অৱস্থাত তা কি কৰে জোলনাখন খেলিবলৈ দিয়ে Saheb too wearing tennis shoes that look strange over his discolored shirt and shorts Sahebeও tamne এজোৰ কি পিনি আছিল টেনিস শুজ পিনি আছিল that look strange over his discolored shirt and shorts কিন্তু তাৰ যেটো ডিসকালাৰ ৰং যোৱা যেটো শাৰ্ট আৰু শৰ্টস আছিল হেইটোৰ ঠাইত মানে হেই জোতাজো দেখিবলৈ বহুত স্ট্ৰেঞ্জ লাগিছিল হেই জোতাজো হেই তাৰ ডিসকালাৰ শাৰ্ট আৰু শৰ্টসটো লগত পিনলত বহুত স্ট্ৰেঞ্জ লাগিছিল someone gave them to me he says in the manner of explanation হি মানে এক্সপ্লেনেশন কোৱাৰ ধৰণে ক'লে যে হেই জোতা কোনোবাই দিছিল the fact that they are discarded shoes of some rich boy who perhaps refused to wear them because of a hole in one of them the fact that কিন্তু সত্যটো হৈছে কি they are discarded shoes হেজু পেলনিয়া এজোৰ জোতা হয় of some rich boy কিছুমান ধনী লৰাৰ এজোৰ পেলনিয়া জোতাহে হয় হেজু হসা অৰ্থত who perhaps refused to wear them because of a hole in one of them কৈছে যে হেই জোতাজোৰ এটা ফুটা থকাৰ বাবে সম্ভৱ হেই জোতাজোৰ পেলাই দিছে হেজু এজোৰ পেলাই দিয়া জোতাহে মানে কোনে পিনি আছে সাহেবে পিনি আছে does not bother them কিন্তু হেইটো তাৰ বাবে মেটাৰ নহয় এই জোতাজোৰ যে ফুটা এটা আছে হেইটো তাৰ বাবে মেটাৰ নহয় কাৰণ জোতাজোৰ পোৱাৰ বাবে পোৱাটোৱে হৈছে তেহাতৰ নিচিনা লৰাবিলাকৰ কাৰণে হৈছে এটা সপোন হেই কাৰণে কৈছে যদিও ফুটা এটা আছে হয়তো ধনী লৰাবিলাকে পেলাই দিয়া এজোৰ জোতা হয় কিন্তু তাৰ বাবে হেতু কোনো মেটাৰ নকৰে for one who has walked barefoot even shoes with a hole is a dream come true for one who has walked barefoot যিজনে খালি ভৰিৰে খুজকাৰি ফুৰে even shoes with a hole তাৰমানে এটা ফুটা থকাৰ জোতা even shoes with a hole এজো জোতা এজো ফুটা থকা জোতা is a dream come true যেন তাৰ জীৱনলৈ এটা তাৰ বা সপোনটো বাস্তৱত পৰিণত হ'ল হেটো বুজাইছে মানে ধৰিলোৱা যদিও হে জোতাজোৰত ফুটা আছে কিন্তু সাহেবৰ নিচিনা লৰাবিলাকৰ বাবে হেতু মেটাৰ নকৰে তাহাতৰ নিচিনা লৰাবিলাকৰ কাৰণে হৈছে কি এটো এটা সপোন but the game is he is watching so intently is out of his reach কিন্তু হেই খেলটো হেই টেনিস খেলখন হি যিখন চাই আছিল মনোযোগেৰে যিখন চাই আছিল হেইখন কিন্তু তাৰ সাধ্য নহয় বা হেই পজিশনটো হি কেতিয়াও পাব নোৱাৰে এতিয়া আমি যাওঁ নেক্সট পেৰাগ্ৰাফটোলে this morning Saheb is on his way to the milk booth আৰু হেই দিনা ৰাতিপুৱা কি কৈছিল সাহেব কি কৰিছিল গাখীৰৰ এটা মহললৈ হি গৈছিল in his hand is a steel canister আৰু তাৰ হাতত এটা ষ্টিলৰ এটা কেটলি আছিল
I now work in a tea stall down the road, he says, pointing in the distance. He দূৰলৈ দেখুৱাই কৈছিল যে মই এতিয়া এখন চাহৰ দোকানত কাম কৰোঁ. I am paid 800 rupees and all my meals. আৰু হি এইটো কৈছিল যে মই এতিয়া 800 টকা পাওঁ বা মোক এতিয়া 800 টকা দিয়ে আৰু মোক আহাৰ দিয়ে মানে মোক খাবলৈও দিয়ে. Does he like the job? I asked. আৰু তেতিয়া এনিছ জাঙে তাক সুধিছিল যে তুমি কামটো ভাল পাইছানে? His face, I see, has lost the carefree look. আৰু যেতিয়া এনিছ জাঙে তাৰ মুখলৈ চাইছিল তেতিয়া দেখিছিল যে সি আগতে যেনেধৰণে কেয়াৰফ্ৰী আছিল, কোনো ধৰণৰ তাৰ টেনশ্যন নাছিল, কিন্তু সেই কেয়াৰফ্ৰী লুকটো সি হেৰুৱাই পেলাইছিল. The steel canister seems heavier than the plastic bag. আৰু কৈছে যে তাৰ যিটো ষ্টীলৰ কেনিষ্টাৰ আছিল সেইটো হেভি আছিল মানে গধুৰ আছিল দেন দ্য প্লাষ্টিক বেগ. প্লাষ্টিক বেগটোতকৈ সেই ষ্টীলৰ কেনিষ্টাৰটো গধুৰ আছিল. বেগ হি উড কেৰি ছ' লাইটলি অভাৰ হিজ শোল্ডাৰ. কৈছে যে সেই প্লাষ্টিকৰ বেগটো যেনেধৰণে সি বহুত ইজিলি তাৰ শোল্ডাৰত সি লৈছিল, সেই বেগটোতকৈ সেই যিটো ষ্টীলৰ কেনিষ্টাৰ হয় সেইটো তাৰ বাবে গধুৰ আছিল. দ্য বেগ ৱাজ হিজ. বেগটো তাৰ আছিল. দ্য কেনিষ্টাৰ বিলংছ টু দ্য মেন হু ঔনছ দ্য টি শ্বপ. কিন্তু সেই যিটো কেনিষ্টাৰ হয় সেই কেনিষ্টাৰটো কাৰ আছিল বুলি কৈছে? টি শ্বপৰ অ'নাৰজনৰ আছিল, মালিকৰ আছিল. আৰু এই যিটো পাৰ্ট হয় এই পাৰ্টটো এইটো চেণ্টেন্সৰ জৰিয়তে সামৰণি হৈছে চাহেব ইজ ন' লংগাৰ হিজ অ'ন মাষ্টাৰ. চাহেব আৰু তাৰ নিজৰ গৰাকী হৈ থকা নাই. এতিয়া ইয়াত কি বুজাব বিচাৰিছে চোৱা, চাহেবে যিহেতু প্ৰথমতে তাৰ নিজৰ ৰেক পিকিং কৰি ফুৰিছিল, যদিও তাৰ বাবে বস্তাটো গধুৰ আছিল, কিন্তু সি এটা কেয়াৰফ্ৰী এটা লাইফ পাইছিল. সি নিজৰ ইচ্ছামতে সি যি কৰিব পাৰে তাকে কৰিছিল. কিন্তু যেতিয়া এখন টি ষ্টলত যদিও 800 টকা পাইছে, সময়মতে খাবলৈ পাইছে, তথাপিও কিন্তু ষ্টীলৰ কেনিষ্টাৰটো তাৰ নাছিল, সেইটো কাৰ আছিল? সেই টি শ্বপখনৰ মালিকগৰাকী. সেইবাবে কৈছে যে কি হ'ল, চাহেব আৰু তাৰ নিজৰ গৰাকী হৈ থকা নাই, সি এতিয়া কাৰোবাৰ চাকৰ হ'ল সি. ঠিক আছে, এতিয়া তোমালোকে এই পাৰ্টটো ভালকৈ পঢ়িবা, তাৰপিছত মই তোমালোকক নেক্সট পাৰ্টটোত লগ পাম. ঠিক আছে, থেংক ইউ.